আজি মই আপোনালোকৰ কাৰণে এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই ব্ৰেড মালাই টোষ্ট। আজি এই ব্ৰেড মালাই টোষ্টটো কেনেকৈ বনাম মই আপোনালোকক সম্পূৰ্ণ দেখুৱাম। একদম কম সময়ৰ ভিতৰতে আপোনালোকে এইটো বনাই ল'ব পাৰিব। আহক মই ৰেচিপিটো আৰম্ভ কৰোঁ। এনেকৈ মই ব্ৰেড লৈ লৈছোঁ 4 পিচ। এনেকৈ মই সাইডকেইটা কাটি লৈ আছোঁ। আৰু মই ইফালে গেছ জ্বলাই লৈছোঁ। গেছত মই কেৰাহীত তেল বহাই দিছোঁ আৰু মই সম্পূৰ্ণ এনেকৈ ব্ৰেডকেইটা কাটি লৈছোঁ। এতিয়া মোৰ তেল গৰম হৈ গৈছে। এক পিচকৈ মই এতিয়া এই তেলত ব্ৰেডকেইটি ভাজি ল'ম। ধুনীয়া এটা কালাৰ হোৱালে মই এইখিনি ধুনীয়াকৈ ভাজি ল'ম। এইখিনি মই এতিয়া কালাৰ হৈ গৈছে ধুনীয়া এটা। এতিয়া মই এইখিনি নমাই ল'ম। ধুনীয়া কালাৰ হৈছে, দেখিবলৈও ধুনীয়া হৈছে। এতিয়া মই এইখিনি ধুনীয়াকৈ নমাই ল'ম আৰু এই তেলতে মই আৰু বেলেগ যিকেইটা আছে সেইকেইটাও ভাজি ল'ম। এনেকৈ মই এখন পেন বহাই লৈছোঁ। পেনত মই এনেকৈ 1 কাপ চেনি দি আছোঁ আৰু এই চেনি জোখত 1 কাপ পানী দিছোঁ। এইখিনি মই ধুনীয়াকৈ ৰস বনাই ল'ম আৰু মই এলাইচি দিছোঁ ইয়াত 2টা চেণ্টৰ কাৰণে। আৰু এইখিনি যেতিয়ালৈকে অকণমান আঠা আঠা ভাৱ হ'ব তেতিয়ালৈকে মই এইখিনি ধুনীয়াকৈ পকাই ল'ম। এইখিনি মোৰ চেনিৰ ৰসখিনি হৈ গৈছে। এতিয়া মই চাওক আৰু মই কেনেকৈ দেখুৱাইছোঁ। এনেকৈ আঠা আঠা ভাৱটো হ'লে আপোনালোকে নমাই ল'ব। এতিয়া মই গেছ বন্ধ কৰি দিছোঁ আৰু এই গৰমে গৰমে মই চেনিৰ ৰসত এই ব্ৰেডখিনি দি দিম আৰু ধুনীয়াকৈ তল ওপৰ কৰি মই চেনিৰ ৰস খুৱাই ল'ম ব্ৰেডকেইটাত। এতিয়া মই এইখিনি নমাই দিম। বাকী যিকেইটা আছে গোটেইকেইটা মই এনেকৈ কৰি দেখুৱালোঁ আৰু যিখিনি ৰস আছে এইখিনি মই পিছত ব্যৱহাৰ কৰিম। এতিয়া মই গাখীৰ দি আছোঁ ইয়াত 1 কাপ। যিহেতু মই ব্ৰেড মালাই টোষ্ট বনাম কৈছোঁ, তাৰ কাৰণে মই মালাই বনাবৰ কাৰণে গাখীৰ দিছোঁ 1 কাপ। আৰু এইখিনি মই অকণমান সময় লৰাই ইয়াত মই পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিম। পাউডাৰ গাখীৰ মই 4 চামুচ ব্যৱহাৰ কৰিছোঁ। পাউডাৰ গাখীৰ 4 চামুচ দি মই এইখিনি ধুনীয়াকৈ লৰাই ল'ম। কম জুইত এইখিনি লৰাই থাকিম আৰু 1 চামুচ মই ইয়াত ঘিউ দিছোঁ। ঘিউ দি মই এইখিনি ধুনীয়াকৈ লৰাই আছোঁ আৰু লৰোৱাৰ পিছত যেতিয়া গোটা হৈ গৈছে এতিয়া মই ইয়াত চেনিৰ ৰসখিনি যে ৰাখিছিলোঁ এইখিনি মই দি দিছোঁ আৰু অকণমান সময় এইখিনি লৰাই মই অকণমান গোটা হোৱালৈ ৰাখিছিলোঁ আৰু এইখিনি গোটা হৈ আহিছে। এইখিনি সময়তে মই এইখিনি নমাই দিম। মই সম্পূৰ্ণ গাখীৰখিনি নমাই এনেকৈ মালাইখিনি লৈ ল'লোঁ আৰু মই এতিয়া 1 পিচ কৰি আপোনালোকক মই দেখুৱাই আছোঁ মালাইখিনি ইয়াত দি পেলাই। এনেকৈ মই মালাইখিনি ইয়াত দি দিছোঁ। এতিয়া আৰু 1 পিচ তাৰ ওপৰত দি এনেকৈ মই সম্পূৰ্ণ আপোনালোকক বনাই দেখুৱাইছোঁ। এনেকৈ মই সম্পূৰ্ণ আপোনালোকক এই ৰেচিপিটো বনাই দেখুৱালোঁ। যেনেকৈ বনাইছোঁ ঠিক এনেকৈ আপোনালোকেও বনাব আৰু খাই যদি ভাল পায় চাই যদি ভাল পায় তেতিয়াহ'লে মোক লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।